Hello guys, welcome back to my another video side dot Narsina vlog. So friends, aji goi so ami bortoman eta rongiya lai goi so gailo. To rongiyar pora ami heri Swiftizer khon lom. Eta bortoman amar Alto khon loi isu. To ekhon tat di gena Swiftizer khon loi ami Lokhimpur loi jam. To video to side hok kekhon lage. Eta goi so botor tu iman bhal nai, road di ase olop olop. Iman mane thik nai botor tu. Road borokhon type hoi ase botor tu. To ekdom video to kekhon lage side thakibo. Dekhabo chesta korisu jiman paro. মানে আৰু আটা না 9টা মান বাজিছে 9টা মান বাজি গৈছে ৰঙিয়াৰ পৰা তো আমি পুৰা মানে দাবাই আইছো দাবাই আহা পিছত মানে ধৰিলক 12টা বাজিয়ে গৈছে মানে ভিতৰ ভিতৰ আহিলো তামুলপুৰ হৈ কেনে ত
তো এতিয়া বর্তমান গৈ আছো মই লক্ষীমপুরলে লক্ষীমপুর না বান্দরদলা লক্ষীমপুর না পাওঁতে তো তাৰপা আহিলো হেনক লৈ আহো আমাৰ ডাঙৰ দাদা তাতে আছে মই মাজতে তাতে আছিলোঁ লক্ষীমপুরতে তো এতিয়া গৈ আছো ভিডিওটো চাই থাকক একদম শেষৰ লাগে ফ্ৰেন্ডস আহি আহি এতিয়া গহপুৰ পাবলৈ হ'লোঁ এতিয়া গৈ আছো বৰ্তমান এতিয়া এখন গাড়ী থ'লোঁ থৈ কিনে এখন লৈ আহিছোঁ আমাৰ চুইফ্ট ডিজায়াৰখন সেইখনে চাৰ্ভিচিং টাৰ্ভিচিং হোৱা নাছিলে বৰ্তমান গৈ আছোঁ এতিয়া ৰাস্তাতে আছোঁ এতিয়া কিমান টাইম লাগে মানে এতিয়া বেছি টাইমটো নালাগিব চাগে আৰু আধা ঘণ্টা এক ঘণ্টামান লাগিব এক ঘণ্টামান লাগিব এতিয়া গহপুৰৰ পৰা ধৰি লওক এক ঘণ্টা লাগি যাব পূৰা এক ঘণ্টা নালাগিলেও চল্লিছ মিনিটটো লাগিবই তো চাই থাকক ভিডিঅ'টো একদম শেষলৈকে ফ্ৰেণ্ডছ এতিয়া আহি আহি গহপুৰ পালোহি হয়তো গহপুৰ দেখিব পাইছে ইয়াৰপৰা আৰু এঘণ্টা লাগিব বান্দৰদলৈকে গৈ আছোঁ চাই থাকক ৰাস্তাবিলাক মানে আজি বহুতে জাম পাইছোঁ মই গাড়ীবিলাক চাইডে নিদিয়ে বেটেৰী গাড়ীবিলাক গৈ আছোঁ ফ্ৰেণ্ড চাই থাকক একদম শেষলৈকে আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো মোৰ এইকেইদিন ভিডিঅ' চিডিঅ' দিব পৰা নাই মানে ক'তো যোৱাও নাই আৰু অলপমান মানে পইচাৰ প্ৰব্লেম হৈ আছে দোকানো ওলোৱা নাই বা আজি আহিলোঁ বাকী এতিয়া গৈ আছোঁ চাই থাকক একদম শেষলৈকে তো ফ্ৰেণ্ডছ আহি আহি এতিয়া ৰাতি হৈ গ'ল আমাৰ গৈ আছোঁ বৰ্তমান এতিয়া গুৱাহাটী ৰিটাৰ্ণ তাৰপিছত এতিয়া ৰাতিটো হ'লে টাইম বহুত হৈ গ'ল আপোনাৰ চাৰে দহটা এতিয়া এঘাৰটা বাজিব হ'ল তো গৈ পাওঁতে পাওঁতে চাগে বাৰটা বাজিছে বাৰটা চাৰে বাৰটা তো ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ যদি চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো তো বাই ফ্ৰেণ্ডছ আকৌ এটা লগ পাই আছোঁ নতুন এটা ভিডিঅ'ৰ লগত